নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো জলসখীসকলে নিযুক্তিৰ পাছত কেনে ধৰণৰ কাম কৰিছে সেই সম্পৰ্কত। ইতিমধ্যে আপোনালোক সকলোৱে গম পাইছে জল জীৱন মিছনৰ আণ্ডাৰত অসমৰ বিভিন্ন ব্লকত জলসখীসকলক নিযুক্তি দিয়া হৈছে আৰু ট্ৰেইনিংও দিয়া হৈছে আৰু বহুতো জলসখীয়ে ইতিমধ্যে কামো আৰম্ভ কৰিছে। এতিয়া জলসখীসকলে বিশেষকৈ সাৰ্ভে কৰিবলগীয়া হৈছে প্ৰথম অৱস্থাত। গতিকে সাৰ্ভে কৰিবলৈ যাওঁতে তেখেতসকলে এখন ফৰ্ম ফিল আপ কৰিব লাগে। সেই ফৰ্মখনত তেখেতসকলে কি কাম কৰিব লাগে সেই সম্পৰ্কে আজি ভিডিঅ'টোত আলোচনা কৰিম। যিসকলে ইতিমধ্যে জলসখী হিচাপে নিযুক্তি পাইছে তেখেতসকলে কামখিনি কৰিছে সুকলমে, আৰু যিসকলে এতিয়াও জলসখী হিচাপে নিযুক্তি পোৱা নাই, পোৱাৰ চান্স আছে, তেখেতসকলে পৰৱৰ্তী পৰ্যায়ত সহজতে তেখেতসকলে কামখিনি কৰিব পাৰিব। সেইটো কাৰণে আজি ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। এতিয়া চাওক, ফৰ্মখন এখন ফৰ্ম হয়। ইয়াত প্ৰথমতে থাকিব নেম অফ ফেমিলি হেড, অৰ্থাৎ পৰিয়ালটোৰ যিজন মুৰব্বী তেওঁৰ নামটো লিখিব লাগিব। নেক্সট আহিব মোবাইল নাম্বাৰ, মোবাইলতে কামটো কৰিবলগীয়া হয়। এতিয়া মোবাইল নাম্বাৰ লিখিব লাগিব, অল্টাৰনেট মোবাইল নাম্বাৰ থাকিলে দিব লাগিব। জলসখীসকলে বিশেষকৈ সেইবোৰ ঘৰত ছাৰ্ভে কৰিবলগীয়া হয় যিবোৰ ঘৰত ইতিমধ্যে টেপ সংযোগ হৈ আছে। বহুতো অঞ্চলত ইতিমধ্যে জলসখীসকলে ছাৰ্ভে কাম কৰিছে। ছাৰ্ভেত সোধা প্ৰশ্নবোৰ চাওক। ঘৰুৱা টেপ সংযোগৰ আন্তঃগাঁথনি, ঘৰখনত টেপ সংযোগ আছেনে, আছে বা নাই কিবা এটা লিখিব লাগে। নেক্সট আহিলে টেপ সংযোগ ভালদৰে কাৰ্যক্ষম হৈ আছেনে, আছে বা নাই। নেক্সট আহিলে আপুনি প্লেটফৰ্ম আৰু শোষক গাঁত নিৰ্মাণ কৰিলেনে, কৰিলোঁ বা নাই কৰা। ইয়াতে অপশ্যন টিক মাৰ্ক দিব লাগিব। টেপ সংযোগৰ কাৰ্যক্ষমতাৰ পৰীক্ষা, কিমান সঘনাই টেপ সংযোগৰ দ্বাৰা পানী যোগান ধৰা হয়। প্ৰতিদিনে, সপ্তাহত 2-3 দিন, সপ্তাহত এদিন, কেতিয়াও ধৰা নহয়। এতিয়া গৃহস্থই যিটো ক'ব ইয়াত টিক মাৰ্ক দিব লাগিব। নেক্সট আহিলে টেপ সংযোগৰ দ্বাৰা খোৱাৰ বাবে, ৰন্ধনৰ বাবে, বাথৰুমৰ ব্যৱহাৰৰ বাবে উপযুক্ত পৰিমাণৰ পানীৰ যোগান ধৰা হয়নে নহয়। হয় নহয় অপশ্যন আপুনি পূৰাব লাগিব। নেক্সট আহিলে টেপ ব্যৱহাৰ নকৰাৰ সময়ত আপুনি টেপ বন্ধ কৰি ৰাখেনে, ৰাখোঁ বা নাৰাখোঁ, যিকোনো এটা টিক দিব লাগিব। নেক্সট আহিলে টেপ সংযোগৰ দ্বাৰা যোগান ধৰা এই পানী খাবৰ বাবে ব্যৱহাৰ কৰে নে নকৰে। নেক্সট আহিলে পানীৰ গুণাগুণৰ সমীক্ষা। এতিয়া পানীৰ গুণাগুণৰ ক্ষেত্ৰত সমীক্ষা যিহেতু কৰিব লাগিব জলসখীগৰাকীয়ে, গতিকে সেই যি ঘৰ হাউচ হোল্ডত তেওঁ ছাৰ্ভে কৰিবলৈ গৈছে তেওঁলোকে সুধিব লাগিব টেপ সংযোগৰ দ্বাৰা যোগান ধৰা পানী যে পৰিশোধিত সেই বিষয়ে আপুনি জ্ঞাতনে, হয় বা নহয়। এতিয়া পানীজনিত বেমাৰ নিৰ্মূলৰ বাবে প্ৰতি বছৰে কিমান ধন খৰচ কৰে, এনেকুৱা ধৰণৰ প্ৰশ্নও থাকিব। নেক্সট আহিলে পানী উপভোক্তা কমিটিয়ে তেওঁলোকৰ দায়িত্ব সুচাৰুৰূপে পালন কৰিছেনে বা কৰিছে বা নাই কৰা। নেক্সট চাওক, আপোনাৰ পৰিয়ালৰ কোনো ব্যক্তি পানী উপভোক্তা কমিটিৰ সদস্য হয় নেকি, সেইটো এটা প্ৰশ্ন থাকিব, হয় নহয়। নেক্সট আহিলে মাচুল পৰিশোধ কৰা আগ্ৰহৰ সমীক্ষা। মাচুল পৰিশোধ কৰা আগ্ৰহৰ সমীক্ষা চলাবৰ বাবে এনে কেইটামান প্ৰশ্ন থাকিব, যেনে আপুনি কোনো ধৰণৰ পানী মাচুল পৰিশোধ কৰি আছে নেকি, হয় বা নহয় দিব লাগিব। প্ৰতিমাহে আপুনি কিমানকৈ কৰে, 100 টকা, 150 টকা বা 200 টকা, প্ৰতিমাহে 200 টকাতকৈ অধিক, তেনেকুৱা ধৰণৰ প্ৰশ্ন থাকিব। নেক্সট আহিলে আপোনাৰ ঘৰত অন্য বিকল্প পানীৰ উৎস আছে নেকি, যেনে টিউবৱেল, দমকল ইত্যাদি। ঠিক তেনেকৈ আৰু যেনেকৈ নল সংযোগ পানী যোগান আঁচনিৰ আন্তঃগাঁথনিৰ সমীক্ষা কৰিব লাগিব। তাত থাকিব আপুনি আন্তঃগাঁথনিৰ মানদণ্ডক কেনেদৰে মূল্যাংকন কৰিব, 5ক মূল্যাংকনৰ মাপকাঠি হিচাপে ধৰিলে আপোনাৰ মূল্যাংকন কেনে হ'ব, সেই সম্পৰ্কতো প্ৰশ্ন সুধিব লাগিব। স্বচ্ছ ভাৰত অভিযান সম্পৰ্কতো প্ৰশ্ন থাকিব, যেনে আপুনি বা আপোনাৰ পৰিয়ালে ব্যৱহাৰ কৰিব পৰাকৈ শৌচালয় আছেনে। হয়, আমাৰ ঘৰত সকলোৰে বাবে কৰিব পৰাকৈ এটা শৌচালয় আছে। নহয়, মুকলিত শৌচ কৰা হয়, যিকোনো এটা যিটো হয় সেইটো দিব লাগিব। নেক্সট আহিলে কি ধৰণৰ শৌচালয়ৰ প্ৰযুক্তি ব্যৱহাৰ কৰা হৈছে। যদি হিতাধিকাৰীয়ে ঘৰৰ চৌহদত শৌচাগাৰ ব্যৱহাৰ কৰে তেতিয়া প্ৰশ্ন উত্তৰ দিব লাগিব। 2টা গাঁতযুক্ত, একক গাঁতযুক্ত, চেপ্টিক টেংক বা কেঁচা শৌচালয়, এনেকুৱা ধৰণৰ কিছুমান প্ৰশ্ন থাকিব। নেক্সট আহিলে চেপ্টিক টেংক বৰ্তমান ব্যৱহাৰ কৰে নেকি, আছে নাই বা কৰোঁ নকৰোঁ, এনেকুৱা ধৰণৰ অপশ্যন থাকিব। নেক্সট আহিলে আপুনি বাৰু ঘৰত শুকান আৱৰ্জনা আৰু ভিজা আৱৰ্জনা পৃথকীকৰণ কৰে নেকি। জলসাৰথীসকলে ছাৰ্ভে কৰোঁতে এনেধৰণৰ প্ৰশ্নবোৰে সন্নিৱিষ্ট হৈ আছে। এনেধৰণৰ ছাৰ্ভেত বিশেষকৈ ঘৰে প্ৰতি 10 টকাকৈ তেওঁ লাভ কৰে। জলসাৰথীগৰাকীয়ে যদি এদিনত 20 ঘৰ মানুহ ছাৰ্ভে কৰিব পাৰে তেতিয়াহ'লে তেওঁ 200 টকাকৈ পইচা পাব। আজি ভিডিঅ'টোত আমি এইখিনি তথ্য আপোনালোকলৈ আগবঢ়াইছোঁ। যদি ভিডিঅ'টোৰ দ্বাৰা উপকৃত হৈছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। ধন্যবাদ।